Hello friends, আজি মই আপোনালোকৰ বাবে কুকুৰৰ এটা ৰচনা লৈ আহিছো। বলক তেন্তে আজি ভিডিওটো আৰম্ভ কৰো। জাতি কুকুৰ এবিধ চাৰিঠেঙীয়া পোহনীয়া জন্তু। মতাক ভেকুৰা মাইকীক ঢেকুৰি বোলে। ই দেখি বিলাতী ভুটীয়া এলচেছিয়ান আদি অনেক জাতৰ কুকুৰ আছে। আকৃতি কুকুৰৰ গোটেই গাটো নোমেৰে ঢকা থাকে। কিছুমান কুকুৰৰ নোম দীঘল আৰু কিছুমানৰ নোম চুটি। ইয়াৰ নেজডাল ওপৰলৈ ঘোক খাই থাকে। কাণ দুখন থিয়, কিন্তু কোনো কোনো জাতিৰ কুকুৰৰ কাণ তললৈ ওলমি পৰা। ঠেং চাৰিখন লাহি, প্ৰতি ঠেঙত পাঁচটাকৈ নখ আছে। মুখখন জোঙা, ইয়াৰ দাঁত বৰ চোকা। বৰণ ৰঙা, বগা, ক'লা, পখৰা আদি নানা বৰণৰ কুকুৰ আছে। খাদ্য কুকুৰে মাংস খাবলৈ ভাল পায়। ই মানুহে খোৱা প্ৰায় সকলো বস্তুকে খায়। জুলীয়া বস্তু জিভাৰে চেলেকি খায়। প্ৰকৃতি কুকুৰ বৰ প্ৰভুভক্ত আৰু অলপ খোৱা বস্তুতে সন্তুষ্ট হয়। ইয়াৰ গোন্ধ পোৱা শক্তি বৰ বেছি। ভাগৰ লাগিলে জিভা উলিয়াই দিয়ে আৰু জিভাৰ পৰা পানী পৰে। ই প্ৰায় লৰি লৰি খোজ কাঢ়ে। মাইকী কুকুৰে প্ৰতিবাৰত চাৰি পাঁচটাকৈ পোৱালি দিয়ে। উপকাৰিতা কুকুৰ গোটেই জীৱনত গৃহটোৰ উপকাৰ কৰে। ই ৰাতি ঘৰত পহৰা দিয়ে। ডাঙৰ বিপদতো গৃহস্থক জগাব পাৰে। আজিকালি কুকুৰে চোৰ, ডকাইত আৰু হত্যাকাৰীক ধৰাত সহায় কৰে। মেৰু অঞ্চলত ইয়াৰে স্লেজ গাড়ীত অনায়। অপকাৰ কুকুৰ সহজে পগলা হয়। পগলা কুকুৰে কামুৰিলে মানুহ, গৰু আদি প্ৰতিষেধক বেজি দিব লাগে। বেজি নিদিলে জলাত্মক ৰোগ হৈ বলিয়া হয় আৰু শেষত মৰে। আজি এই ভিডিঅ'টো চাই কেনে পালে কমেণ্টত জনাব, আৰু যদি ভাল পালে তেন্তে প্লিজ লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। আজিৰ কাৰণে ইমানেই, আকৌ নেক্সট ভিডিঅ' লগ পাম। বাই।